পুরুষৰ কথাৰে ৰচনা নবনীতা দেৱী। পুজিব হোৱাৰে পৰা কান্ধত এখন গধুৰ বোজা, দায়িত্ববোৰ বাঢ়ি আহে, সকলোৰে বাবে নিজকে বিসৰ্জন দিয়ে। আমি ভবাৰ দৰে পুৰুষে কান্দিব নাজানে, মিছা কথা, পুৰুষেও কান্দে নীৰৱে, চকুলবোৰ সাঁচি ৰাখে সংগোপনে, কাৰণ পুৰুষে নিজৰ বেদনা আনক দেখুৱাব নোখোজে। আনৰ সুখবোৰ বিচাৰোঁতে বিচাৰোঁতে, নতুবা আনৰ অভাৱবোৰ পূৰণ কৰোঁতে কৰোঁতে নিজৰ সুখবোৰ নিজৰ অভাৱবোৰ ক'ৰবাতে হেৰায়। পুৰুষে নিজৰ সুখবোৰ আপোনবোৰৰ হাঁহিত বিচাৰি পায়। পুৰুষবোৰৰ নিজৰ বাবে নাথাকে এযোৰ ভাল সাজ, নতুবা অসুখীয়া দেহাৰ বাবে এজন ভাল ডক্তৰ, অথচ প্ৰিয়জনৰ বাবে বিচাৰি ফুৰে দামী দোকান, নাইবা নামী দামী চিকিৎসক। পুৰুষৰো আবেগ আছে, কিন্তু আবেগতকৈ পুৰুষ বেছি বাস্তৱমুখী। আচলতে পুৰুষবোৰে জন্মতে কঢ়িয়াই আনে দায়িত্ববোধৰ সত্তা, সেয়ে সুকলমে পাৰ কৰিব পাৰে দায়িত্বৰ গধুৰ বোজা। পুত্ৰ হৈ সম্পূৰ্ণ ঘৰখনৰ দায়িত্ব, ভাতৃ হৈ ভগ্নীৰ দায়িত্ব, পতি হৈ পত্নীৰ দায়িত্ব, পিতৃ হৈ সন্তানৰ দায়িত্ব, অথচ হেৰাই যায় নিজৰ ওপৰত নিজা দায়িত্ব। আচলতে পুৰুষবোৰে সকলোৰে সুখৰ বাবে নিজকে বিসৰ্জিত হয়।